নমস্কার, আজি মাশরুমৰ এটা ৰেচিপি লৈ আহিছোঁ। আজি মাশরুম বনাম। ৰঙালী বিহুৰ শুভেচ্ছা আৰু নতুন বছৰৰ শুভেচ্ছা সকলোকে জনালোঁ। আশা কৰিছোঁ সকলোৰে বিহু খুব সুন্দৰকৈ গৈছে। এতিয়া মই মাশরুমত ডিম ডিমখিনি পিঁয়াজ অকণমান দি মিহিকৈ পিঁয়াজটো কাটি ফেটি লৈ পেলাই মই এনেকৈ ইয়াত টিফিন বাতিত ভৰাই প্ৰথমে বইল হ'বলৈ দিছিলোঁ। এতিয়া মই ডিমটো উলিয়াই লৈ চাওঁ কিমানখিনি হ'ল, তাৰপিছত আহি আছোঁ। এয়া মই উলিয়াই লৈ পিচ কৰি ল'লোঁ। এনেদৰে ৰহৰ পিচ কৰিছোঁ। এতিয়া মই তেলখিনি মোৰ গৰম হৈ গৈছে। এতিয়া মই এই ডিমৰ পিচখিনি অলপ ইলেটি ইলেটিকৈ ভাজি ল'ম। পনীৰ যেনেদৰে ভাজি লয় তেনেদৰে হালকা ভাজি ভাজি উঠাই ল'ম। এয়া মই এনেদৰে ভাজি উঠাই লৈছোঁ। মই ডিমটো ফেটি লওঁতে অকণমান ধনিয়া পাত দি দিছিলোঁ, দেখিবলৈ ধুনীয়া হয়। এতিয়া মই এই তেলখিনিতে আলুখিনি প্ৰথমে ভাজি উঠাই ল'ম। এতিয়া অকণমান মই ঢাকনি দি এইটো হ'বলৈ দিম। আৰু এইফালে মই এটা পিঁয়াজ আৰু ইমানকেইফুটা নহৰু পিচি আনো। দুটা পিঁয়াজ মই ডাঙৰ চাইজৰ এটা আৰু এনেকুৱা মিডিয়াম চাইজৰ এটা কাটি লৈছোঁ মিহিকৈ। তিনিটা বিলাহী লৈছোঁ। মই এইখিনি পিচি লওঁ আগত। আলুখিনি এইফালে ফ্ৰাই হৈ আছে, এয়া মই নহৰু পিঁয়াজ পিচি আনিলোঁ। ইয়াতে মই ধনিয়া গুড়ি দিম ডেৰ চামুচ। চিকেন মচলা অকণমান দি দিম খাবলৈ টেষ্ট হ'ব। আৰু একো নিদিওঁ। আলুখিনি মোটামুটি সিজি গৈছে। এতিয়া আলুখিনি মই উঠাই থৈ লওঁ। হাত ধুছিলে এত দেৰি ধৰে। এতিয়া মই এই তেলখিনিতে পিঁয়াজখিনি দি দিম। পিঁয়াজখিনি ফ্ৰাই হ'বলৈ দিম। ইয়াত পিঁয়াজখিনি ফ্ৰাই হৈ আহিছে। এতিয়া মই ইয়াত এই মচলাখিনি ঢালি দিম। এতিয়া মই ইয়াতে জোখত আলুখিনি মই দি দিম। মচলাখিনি ভালদৰে হৈ গৈছে। এতিয়া মই ইয়াতে কাটি ৰখা বিলাহীখিনি দি দিম। এতিয়া আকৌ অলপ সময় ঢাকোন দি বিলাহীখিনি গলিবলৈ দিম। বিলাহীখিনি গলি আহিছে। এতিয়া মই এই অৱস্থাতে আলুখিনি দি দিম। আলুখিনি বাকীকেইটা আধা বইল হৈ আছে, বাকীকণো মচলাও সোমাই যাব, বইলো হৈ যাব। আলুখিনি দি আকৌ অলপ সময় থাকিবলৈ দিম।
এয়া ভালো মানে মশলাখিনি হয়ে গেছে, তেল ওলাই গেছে। এতিয়া মই ইয়াত কাটি ৰখা কাটি ধুই ৰাখিছোঁ চেপি চেপি দি দিম। এইখিনি মাছৰুম এইখিনি ভালদৰে মিহলাই লৰাই চৰাই ঢাকনি দি 2 মিনিট থাকিব লাগে। এয়া মোৰ মাছৰুমখিনিও ফ্ৰাই হৈ গ'ল ধুনীয়াকৈ। এতিয়া ইয়াত মই দুকাপ পানী দিম, বেছি মই জোৰো নাৰাখোঁ। উতলি আহিছে, উতলি আহোঁতে মই ভাজি ৰখা ডিমৰ পিচখিনি দি দিম ইয়াতে। এতিয়া গেছটো অকণমান সময়ৰ কাৰণে কমাই থ'ম আৰু ওপৰৰ পৰা মই দি দিম অকণমান কাছুৰি মেথি। বেছ এতিয়া নমাই ল'ম, আজিলৈ আহিছোঁ। আপোনালোকে মোৰ চেনেলটো লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আহিছোঁ, বাই বাই।